ভাত খাই আছে, আমি পাই গলহি নাচনি ওলাই চাই বোলে মামীয়ে খাই আছে, মামী ওলাবলৈ আছে, পূজা ওলাইছে আৰু অলপ বাকী আছে বোলে চাই দিয়া আৰু বিহুৰ শুভেচ্ছা নিদিয়ে নি কাকো উৰ্মী ইফালে উৰ্মীক লৈ আহিছো আজি আৰু আহি আছে দেখুৱাম বাৰু আজি আমাৰ জেং বিহুৰ দলটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰথমে ইয়াতে আৰম্ভ কৰিব ন প্ৰথমে ইয়াতে আৰম্ভ কৰিম চাই থাকক ভিডিঅ'টো চাই কেনে পায় জনাবলৈ একেবাৰে নাপাহৰিব তেনেহ'লে চাই থাকক আমি ইয়াত খাই বৈ আজৰি হৈ লওঁ। আমি ঘৰত ভাত খাই আহিছোঁ, মই মাংসহে টেষ্ট কৰিছোঁ ইয়াত। এইফালে আমাৰ নাচনীসকল আহি গ'লে সকলোকে দেখুৱাই দিছোঁ। আৰু বাহিৰত আছে, ৰাস্তাটো ৰৈ আছে, দেখুৱাই থাকিম আৰু চাই থাকক ভিডিঅ'টো আপোনালোকে। এইফালে আমাৰ টিকটিকি মইনা চিনাকি কৰি দিছোঁ ভালকৈ দেই, খাই কৈ দিয়া মামী। ডাঙৰ মামী সাজু হৈ গ'ল আৰু বাহিৰত আছে বাকীসকল, এইফালে তামোল লৈছে দিবলৈ, লগৰীয়া আহি গৈছে আৰু ঢুলীয়াসকল মানে গোটেইখিনি গোট খোৱা নাই দেখি আৰু মানে দেৰি হৈ গৈ আছে আৰু হ'বগৈ আৰু চাই থাকক ন।